কুকার, কেরাহি তথা সসপেন যিকোনো পাত্রতে আপনালোকে বনাব পাৰিব। মই গেছৰ ফ্লেম লো ৰাখিছো আৰু সসপেন এটা পাতি দিছো। ঘিউখিনি গৰম হোৱাৰ পিছত শুকান মাকৈ বাকি দিলোঁ। এতিয়া ইয়াতে প্ৰয়োজন অনুসৰি নিমখ দি দিলোঁ। গেছৰ ফ্লেম লো ৰাখিছোঁ। এতিয়া হেতাৰে 2 মিনিট সময় লৰাই থাকিম। ঘিউৰ সলনি বাটাৰ নাইবা ৰিফাইন তেলতো বনাব পাৰিব। কুকাৰ, কেৰাহি, সসপেন যিকোনো পাত্ৰতে পপকৰ্ণ বনাব পাৰি। মাথো ঢাকনিখন ভালদৰে খাপ খোৱাকৈ দিলেই হ'ল। পাত্ৰটি যদি ডাঙৰ হয় মাকৰ পৰিমাণ বেছিকৈ ল'ব আৰু পাত্ৰটি সৰু হ'লে মাকৰ পৰিমাণ কমকৈ ল'ব। এতিয়া সসপেনটোত ভালদৰে খাপ খোৱাকৈ ঢাকনি এখন লগাই দিম, কাৰণ এতিয়া মাকৈখিনি ফুটিবলৈ আৰম্ভ কৰিব। সুন্দৰকৈ ফুটিবলৈ লৈছে, এয়া আপোনালোকে শব্দ শুনিছেই। ঢাকনিখনত মই অকণমান বল প্ৰয়োগ কৰিছোঁ, নহ'লে ভয় লাগে, জানোচা ঢাকনিখন ছিটিকি যায়। এয়া একেবাৰে গোটেই ভৰ্তি হৈ গৈছে, ঢাকনিখন উঠি আহিছে। তাৰমানে মাকৈ সৰহকৈ লৈছোঁ, পাত্ৰটি সৰু হৈ গ'ল অলপ, আৰু বেছি নাই ফুটিবলৈ। শব্দ কিছু কমিছে, হৈ যাব। এতিয়া ঢাকনি আঁতৰাই চাই লওঁ কেনেকুৱা হৈছে। ৱাও, সঁচাকৈ বৰ ধুনীয়া হৈছে, দুই এটা ফুটিও আছে। বজাৰৰ পৰা 10 টকীয়া বা 20 টকীয়া পপকৰ্ণৰ পেকেট কিনি আনি খোৱাতকৈ কম সময়তে কম খৰচতে স্বাস্থ্যসন্মতভাৱে ঘৰতে এনেদৰে পপকৰ্ণ বনাই খাব পাৰিব। মাথো লাগিব কেইটামান শুকান কৰ্ণ তথা মাকৈ। সকলোৱে সতৰ্ক থাকিব, শান্তিৰে থাকিব। ধন্যবাদ।